ড্রাগসৰ ব্যৱসায়ত দুই আৰক্ষী জড়িত আছিল আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে এবাৰ আৰক্ষী গ্ৰেপ্তাৰ কৰিবলগীয়া হৈছে আৰক্ষীৰ কলা পৃষ্ঠা পুনৰবাৰ উদঙাই স্বামী ড্ৰাগসৰ ব্যৱসায় চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে দুগৰাকীকৈ আৰক্ষীক আৰু ইয়াৰ পাছতে চাঞ্চল্যৰ সৃষ্টি হৈছে গ্ৰেপ্তাৰ কৰা দুই আৰক্ষী কনিষ্টেবল নাৰায়ণ দাস আৰু আইনুল আলী নাৰায়ণ দাস আৰু আইনুল আলীয়ে মিলি কেনেকৈ ড্ৰাগসৰ ব্যৱসায় চলাই গৈছিল সেই ঘটনা পোহৰলৈ আহিছে 258(23) গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে হাইৰাকান্দি সদৰ আৰক্ষী চকীৰ পৰা দুই আৰক্ষীক বৰ্তমানেও পলাতক অৱস্থাত আছে বাহাৰুদ্দিন নামৰ এজন আৰু বাহাৰুদ্দিনে কেনেকৈ এই ব্যৱসায় চলাইছিল ড্ৰাগছৰ নেক্সাছৰ সৈতে কেনেকৈ জড়িত হৈ পৰিছিল সকলো এতিয়া তন্ন তন্নকৈ অভিযান চলাইছে আৰক্ষী আৰক্ষীৰ খাকি পোচাকত পুনৰ কলংক সানিলে দুগৰাকী আৰক্ষী হাইলাকান্দি সদৰ আৰক্ষী চকীৰ 258(23) গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে দুই আৰক্ষী বিষয়াক বৰ্তমানে পলাতক অৱস্থাত আছে বাহাৰুদ্দিনে কেনেকৈ চলাইছিল এই অভিযান কেনেকৈ ড্ৰাগছৰ নেক্সাছ চলাই গৈছিল ড্ৰাগছৰ ব্যৱসায় কেনেকৈ চলাই গৈছিল বিভিন্নজন লোকক কেনেকৈ ড্ৰাগছবোৰ বিক্ৰী কৰিছিল ক'ৰ পৰা ড্ৰাগছ আনিছিল তেওঁলোকে সকলো তথ্য বৰ্তমান উন্মোচিত হৈছে বুলি জানিব পৰা গৈছে ড্ৰাগছৰ ব্যৱসায় চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে দুগৰাকী আৰক্ষীক আৰু এগৰাকী বৰ্তমান পলাতক অৱস্থাত আছে গ্ৰেপ্তাৰ কৰা দুই আৰক্ষী কনিষ্টেবল নাৰায়ণ দাস আৰু আইনুল আলী হাইলাকান্দি সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰা হৈছে 258(23) গোচৰত আৰু বৰ্তমান পলাতক অৱস্থাত আছে বাহাৰুদ্দিন নামৰ এজন যিগৰাকী বাহাৰুদ্দিনে তেওঁলোকক সহায় কৰিছিল এই ড্ৰাগছৰ ঘাটি চলোৱাই যোৱাৰ ক্ষেত্ৰত কেনেকৈ ড্ৰাগছ সৰবৰাহ কৰিছিল তেওঁলোকে আৰু তাৰপিছত ক'ত ক'ত তেওঁলোকে ড্ৰাগছবোৰ বিক্ৰী কৰিছিল ড্ৰাগছ সৰবৰাহৰ বাবে আৰু কাক কাক নিয়োগ কৰিছিল তেওঁলোকৰ সৈতে আৰু কোন কোন জড়িত সকলো তথ্য উন্মোচন কৰিবলৈ এতিয়া আৰক্ষীয়ে অভিযান চলাইছে বুলি জানিব পৰা গৈছে আৰক্ষীৰ বিৰুদ্ধে চলাবলগীয়া হৈছে অভিযান আৰক্ষীৰ অপৰাধনামা আৰক্ষীৰ অপৰাধৰ কাহিনী কৈ কৈ ভাগৰি গৈছোঁ কাৰণ আৰক্ষীয়ে এতিয়া অপৰাধত নামি পৰিছে ৰক্ষকে ইজ্জত ভক্ষক হয় বুলি কোৱা হয় বিভিন্ন অপৰাধত কেৱল আৰক্ষী এতিয়া নামি পৰা দেখিবলৈ পোৱা গৈছে কেতিয়াবা যদি ঘোষখোৰৰ ওপৰত কেতিয়াবা বিভিন্ন অপৰাধ সংক্ৰান্তত দেখিবলৈ পোৱা গৈছে এইবাৰ ড্ৰাগছৰ ব্যৱসায়ৰ সৈতে জড়িত আৰক্ষী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুগৰাকী আৰক্ষীক তেওঁলোকে ড্ৰাগছৰ ব্যৱসায় চলাই গৈছিল ড্ৰাগছৰ ব্যৱসায় চলোৱাৰ অভিযোগত আৰক্ষীয়ে তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে জেৰা চলোৱা হৈছে বুলি জানিব পৰা গৈছে গ্ৰেপ্তাৰ কৰা দুই আৰক্ষী কনিষ্টেবল নাৰায়ণ দাস আৰু আইনুল আলী লগতে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে খালাকান্দি সদৰ আৰক্ষী চকীত 258(23) নম্বৰত গোচৰ ৰুজু কৰা হৈছে বৰ্তমানেও পলাতক অৱস্থাত আছে বাহাৰুদ্দিন নামৰ অন্য এজন কালি এটা আমি কমপ্লেইন পাইছিলোঁ মানুহ এজনক দুজন মানুহে ড্ৰাগছ বেচিম বুলি মাতি পঠাইছিলে আৰু সেই মানুহজন যেতিয়া তেওঁ হাইলাকান্দিৰ বাহিৰৰ মানুহ হয় তেওঁ যেতিয়া হাইলাকান্দিত আহি পায় হাইলাকান্দি টাউনৰ ওচৰতে এই দুজন মানুহ যোন এটাৰ নাম হ'ল নাৰায়ণ দাস এটাৰ নাম হ'ল বাহাৰুদ্দিন আৰু ইহঁতক যেতিয়া লগ ধৰে তেতিয়া তেওঁলোকৰ কথা চলে যে ড্ৰাগছৰ কথা চলে এণ্ড টেবলেট বেচিম হেৰইন বেচিম বুলি হেৰি কৰিছিলে প্ৰথমতে তেওঁ জেনুইন বস্তু দেখাইছে বুলি হোৱাটছএপত দেখাইছে বুলি কৈছে এই কমপ্লেইনেণ্টজনে আৰু কিন্তু যেতিয়া তেওঁ আহি পালে তেতিয়া তেওঁক যোনকেইটা ফটো দেখালে সেইকেইটা জেনুইন বস্তু নাছিলে আৰু সেইকাৰণে তেওঁলোকৰ মাজত এটা তৰ্ক হয় তৰ্ক বিতৰ্ক হওঁতে তাতে এই দুজন বাহাৰুদ্দিন নাৰায়ণ দাস আৰু এজন আছিলে আইনুল আলী ইহঁতে কমপ্লেইনেণ্টজনক প্ৰহাৰ কৰে প্ৰহাৰ কৰোঁতে তেওঁৰ পৰা টকা কাঢ়ি লয় তেওঁৰ মোবাইল ভাঙি দিয়ে আৰু ব্লুটুথ ডিভাইচ এটাও তেওঁৰ পৰা মানে জোৰ জবৰদস্তি লৈ লৈছে আৰু এইখিনিক আমি খবৰ তেতিয়ালৈকে আমি লোকেল মানুহৰ পৰা খবৰ পাইছিলোঁ যে কিবা এটা গণ্ডগোল হৈ আছে সেইখিনি এৰিয়াত চ' পুলিচ টীম গৈ পালে পুলিচ টীম গৈ পোৱাৰ পিছতে মানুহ এই কমপ্লেইনেণ্টজনক ৰেস্কিউ কৰা হ'ল ৰেস্কিউ কৰাৰ পাছতে এই দুজনক আটক কৰা হ'ল পিঅ'ৰ পৰাই বাহাৰুদ্দিন পলাই যাবলৈ সক্ষম হ'ল আৰু নাৰায়ণ দাস আৰু আইনুল আলী বুলি যোন দুজনক আমি পাইছোঁ সেইকেইজন একচুৱেলি তেওঁলোক পুলিচৰ মানুহ এ বি চি নাৰায়ণ দাস আৰু এ বি চি আইনুল আলী তেওঁলোকক ইতিমধ্যে এৰেষ্ট কৰা হৈছে আৰু তেওঁলোকক ছাছপেণ্ড কৰাও হৈছে আৰু কেছ ৰেজিষ্টাৰ কৰি তেওঁলোকৰ এগেইনষ্টত আমি যিমানখিনি লিগেল একশ্যন ল'ব লাগে সেইখিনি লৈ আছোঁ তেওঁলোকৰ
interrogation soli ase aru telukor logot ekhini ki ki aru kun kun manhu jorito ase ba ki man dinor pra teluke ekhini kam kori ase hekhini ulabuloi karone aru telukor logot ji manhu jorito dekha jabo telukoku arrest kora jabo aru baharudino ko ami bisari asu teuko ami naturally etu case hot arrest korim teok bisari por loge loge ami telukok te ei manjono bisari bole ami khobor loi asu aru ei jun jehetu uniform pinhi pene khaki posak pinhi teloke eneko eta kam kori ase totally eta criminal kam kori ase so manoniyo dgp mohodok ei gute khini kotha jonua ase aru tekhete instruction dia mote police ot jikunu kamot lipto hua beya kamot lipto hua jikunu kormosari whoever it is ami telukor against ot departmentally legally jimankini byabostha labo lage ami hekini lom and ami eta in telukor e duta sipahi against ot dp initiate kora hobo dp initiate kori ek mahar bhitorote telukok dismiss kora byabostha kora